হ্যালো, কি কৰিছা তোমালোকে এতিয়া বৰ্তমান? হেল্ল' এণ্ড ৱেলকাম আগেন টু বি পি এছ চৰকাৰী চাকৰি ক্লাছেছ। ছ' আজি এই সন্ধিয়াৰ ক্লাছটোত আজি আমি এটা ভেৰি ইম্পৰ্টেণ্ট টপিক এটা লৈ আহিছোঁ, আৰু সেই টপিকটো হৈছে ইউনো কালচাৰ অফ আসাম, মষ্ট কমন কুৱেশ্যনছ। জোজেফ আহিছা? হেল্ল' হেল্ল' জোজেফ, আৰু 2 মিনিটমান ৰৈ লওঁ, আৰু আমি চাই লওঁ এই ছেশ্যনটোত আৰু কোন কোন ছাত্ৰ ছাত্ৰী আকৌ এবাৰ জইন কৰক। আৰু আজি তোমালোকৰ এই ছেশ্যনটোত আজি আমি স্পেচিয়েলি ডিছকাছ কৰিম এবাউট কালচাৰ অফ আসাম, ঠিক আছে? ইয়াতে আৰ্ট এণ্ড কালচাৰ দুইটাৰ ছেকশ্যনৰে মই ইয়াতে কিছুমান কুৱেশ্যনছ আজি দি দিছোঁ। ছ' এইবিলাক কুৱেশ্যনছৰ মানে কালচাৰ অফ আসাম বা তোমালোকৰ আৰ্ট এণ্ড কালচাৰৰ এইবিলাক ক্ষেত্ৰত নহয়, বহুত ষ্টুডেণ্টে কি কৰে, এনেকুৱা কিছুমান কুৱেশ্যনছবিলাক স্কিপ কৰি গুচি যায়। বিকজ আমি সাধাৰণতে যিবিলাক আমাৰ আসাম কম্পিটিটিভ জবছবিলাক আমি দেখিছোঁ বা তাৰ যিবিলাক কুৱেশ্যন পেপাৰ আমি যিমানবিলাক এতিয়ালৈকে আমি যিমান এনালাইচিছ কৰিছোঁ, তাতে আমি দেখিছোঁ যে আৰ্ট এণ্ড কালচাৰৰ ওপৰত হয়তো ইমান বেছি প্ৰশ্ন নাহে, কিন্তু এটা দুটা ক'ৰবাত বেলেগ বেলেগ কুৱেশ্যনত আহিব পাৰে, মানে বেলেগ বেলেগ এক্সামত আহিব পাৰে। অ'কে, ছ' সেই 1-2 কুৱেশ্যনটোও আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়, কাৰণ আমাৰ সেই এটা প্ৰশ্ন যদি আমি হেক কৰি দিওঁ বা সেই এটা প্ৰশ্ন যদি আমি বাদ দি দিওঁ, তেনেহ'লেও আমাৰ এটলিষ্ট 2 পইণ্টছ আমাৰ তাতে গুচি যায়। অ'কে, নেগেটিভ মাৰ্কিং থাকিলে বাৰু আৰুৱে বেলেগ, কিন্তু যদি নেগেটিভ মাৰ্কিং নাথাকে তেনেহ'লেও আৱাৰ 2 মাৰ্কছ উইল কষ্ট আছ নিয়াৰলি অলমষ্ট এক্সাম। অ'কে, ত' ইয়াতে কিছুমান আৰ্ট এণ্ড কালচাৰৰ ওপৰত মষ্ট কমন কুৱেশ্যনছ লৈ আহিছোঁ, কিন্তু তাৰ আগতে আকৌ এবাৰ তোমালোকক কৈ দিছোঁ যে আমাৰ যিটো টেলিগ্ৰাম চেনেল হয় বি পি এছ জবছ অফিচিয়েল, তোমালোকে এইটো ফ'ল' কৰি ল'বা, জইন কৰি ল'বা, আৰু আমাৰ প্ৰত্যেকটো ক্লাছৰ আপডেটছবিলাকো তোমালোকে পাই থাকিবা, লগতে ক্লাছৰ প্ৰত্যেকটো ক্লাছৰ PDFও তোমালোকে এই চেনেলটোত তোমালোকে পাই যাবা। অ'কে, ছ' যিসকলে ইতিমধ্যে জইন কৰা নাই, তোমালোকে আমাৰ টেলিগ্ৰাম চেনেলটো তোমালোকে জইন কৰি লোৱা, লগতে ইনষ্টাগ্ৰাম চেনেল বি পি এছ জবছ 2023 তোমালোকে আমাৰ এই ইনষ্টাগ্ৰাম চেনেলটো তোমালোকে ফ'ল' কৰি ল'বা। আৰু ইয়াতে কিছুমান MCQ সৈতে, মানে MCQ টাইপে আমি কিছুমান ইয়াতে পোষ্ট দিওঁ, ডেইলি এটা এটা কুৱেশ্যনকে আমি ইয়াতে পোষ্ট দিওঁ। ছ' তোমালোকে যদি ভাবিছা যে এই কুৱেশ্যনছবিলাক তোমালোকে মানে এনেই মোবাইল চাই থাকোঁতে বা স্ক্ৰল কৰি থাকোঁতে, ইফ ইউ জাষ্ট চিম্পলি ৱান্ট টু ইউ ন' হেভ আ স্নিক পিক এট ৱাট দ্য কুৱেশ্যন ইজ, তোমালোকে ডেফিনেটলি জইন কৰি ল'বা আৰু ন'টিফিকেশ্যন আহি থাকিব, ঠিক আছে? জোজেফ, জোজেফ ইজ এ ষ্টাৰ্ট। জোজেফ বহুত ইম্পেচিয়েণ্ট হৈ গৈছা নেকি? চলো, ফাৰ্ষ্ট কুৱেশ্যন চোৱা। আজি দৌল উৎসৱ ইজ এ ফেষ্টিভেল চেলিব্ৰেটেড ইন আসাম, ইজ এছ'চিয়েটেড উইথ দ্য ফেষ্টিভেল অফ, ইয়াতে মোৰ অপশ্যনটো সদায় খেলি মেলি হয় বিকজ ইয়াতে দিছ প্ৰেজেণ্টেশ্যন, দিছ এণ্টায়াৰ ছফ্টৱেৰৰ কিবা মানে ইছ্যু হ'ব বাৰু, ঠিক আছে? দৌল উৎসৱ ইজ এ ফেষ্টিভেল চেলিব্ৰেটেড ইন আসাম উইচ ইজ এছ'চিয়েটেড উইথ দ্য ফেষ্টিভেল অফ, কোনটো ফেষ্টিভেল লগত দৌল যাত্ৰা ইয়াতে জড়িত হৈ আছে বুলি সুধিছে, ঠিক আছে? এইটো কুৱেশ্যন বহুতেই ইজি হয়, দিছ কুৱেশ্যন ইজ ভেৰি ভেৰি ইজি, তোমালোকে এই কুৱেশ্যনটো নিজেই কৰিব পাৰিবা। অ'কে, ভাৰ্গৱ শইকীয়াই দিছে হোলি। ভাৰ্গৱ, তুমি আগতে মোৰ ক্লাছ কৰিছা নেকি বাৰু? মই তোমাৰ নামটো আজি ফাৰ্ষ্ট টাইম শুনিছোঁ, আৰু যদি তুমি কৰিছা তেনেহ'লে তুমি এবাৰ কমেণ্ট ছেকশ্যনত তুমি প্লিজ লিখি দিবা। অ'কে, দৌল উৎসৱ, গায়ত্ৰী দেৱীয়ে কৈছে হোলি, অ'কে, জোজেফে কৈছে হোলি, নাভিয়াই কৈছে হোলি, এভৰিবডি ইজ ছেইং হোলি, ডেফিনেটলি হোলীৰ লগত ইয়াতে এছ'চিয়েট হৈ আছে। অ'কে, দৌল উৎসৱ বা দৌল মহোৎসৱ, এইটো তোমালোকে বৰপেটা ৰিজনত যিসকলে ছাত্ৰ ছাত্ৰী তোমালোকে যদি বৰপেটাত আছা বা তোমালোকক ইয়াৰে তোমালোকে যদি বাসিন্দা হয়, দেন ডেফিনেটলি তোমালোকে দৌল উৎসৱৰ কথা ভালদৰে জানিবা। অ'কে, তোমালোকে তোমালোকৰ ফ্ৰেণ্ডছৰ লগতো শ্বেয়াৰ কৰি দিবা দৌল উৎসৱটো কি হয়। নেক্সট কুৱেশ্যন, বৈশাগু ইজ এ ফেষ্টিভেল চেলিব্ৰেটেড বাই দ্য ট্ৰাইবছ অফ তিৱা, ৰাভা, বড়ো আৰু বৰ্মনছ। ইয়াতে কি সুধিছে, বৈশাগু এটা ফেষ্টিভেল হয়, কোন ট্ৰাইবে ইয়াতে
মানে এই ফেস্টিভেলটো ইয়াতে সেলিব্রেট করে তিওয়া সকলে পাতে, রাভা সকলে পাতে, বড়ো সকলে পাতে নে বর্মন সকলে পাতে? দিস ইজ অলসো ভেরি সিম্পল কোয়েশ্চন, এইটো একদম পুরা ইজি পিজি কোয়েশ্চন হয়, তোমালোকে চকু মুদিয়ে এইটো কোয়েশ্চন কৰি লব পাৰিবা। সো ইউজুয়ালি ক্লাসটো স্টার্ট করার আগতে অলপ ইজি কোয়েশ্চনৰ পৰা স্টার্ট কৰো। ওকে, সো সেইবাবে বৈশাখু এই ফেস্টিভেলটো কথা মই সুধিছো, তোমালোকে কব পাৰিব লাগে। কৰিছো ম্যাম লাইভ ক্লাস নকৰিলো, ডাউনলোড কৰি চাওঁ পিছত। ওকে, সো তোমালোকে সকলোকে মই এইটোৱে কথা ক'ম যে তোমালোকে লাইভ ক্লাছ চাব নোৱাৰিলেও পিছত ক্লাছটো চাই ল'বা। অ'কে, আৰু লাইক কৰিব নাপাহৰিবা, শ্বেয়াৰ কৰিব নাপাহৰিবা আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। ইয়াতে কি হ'ব, কাৰেক্ট এনচাৰ হ'ব বৈশাগু, কোনে কোনটো ট্ৰাইবে চেলিব্ৰেট কৰে, বড়োসকলে কৰে। আমাৰ যেনেকৈ আমি যেনেকৈ ৰঙালী বিহু চেলিব্ৰেট কৰোঁ, তো সেইটো সময়তে তেখেতসকলেও বৈশাগু এইটো ফেষ্টিভেল চেলিব্ৰেট কৰে। এণ্ড ইট ইজ একচুৱেলি ডেডিকেটেড টু লৰ্ড শিৱা। তাত মানে তেখেতসকলৰ বাথৌ পূজা বুলি এটা মানে এটা পূজা থাকে নহয় লৰ্ড শিৱাৰ নামত। সো তোমালোকে যদি এই হিষ্ট্ৰীটো চোৱা, এই জিনিয়লজিকেল হিষ্ট্ৰীটো চোৱা, তোমালোকে দেখিবা যে এই ট্ৰাইবসকল, এই বড়ো ট্ৰাইব হওক বা হোৱাট এভাৰ ট্ৰাইব, তাহাঁতি কি হয়, দে আৰ দ্য ইণ্ডিজিনাছ পিপল অফ দিছ লেণ্ড। ঠিক আছে, আমি অহাৰ আগৰ মানে আমি অহাৰ আগৰ পৰাই মানে আহোমসকল অহাৰ আগৰ পৰাই এই ট্ৰাইবসকলে ইয়াতে মানে তেখেতসকলৰ এইটো ইণ্ডিজিনাছ লেণ্ড হয়। কিন্তু অভাৰ দ্য পিৰিয়ড অফ টাইম তোমালোকে দেখিবা যে সংস্কৃতাইজেশ্যন বুলি এটা প্ৰচেছ হৈছে। এইটো হয়তো তোমালোকৰ এক্সামত এইটো বস্তু নাহে, বাট ষ্টিল আণ্ডাৰষ্টেণ্ডিঙৰ কাৰণে মই কৈ দিছোঁ যে সংস্কৃতাইজেশ্যন মানে হৈছে যে হিন্দু কালচাৰটো আমি যেতিয়া মানে বহুত বেছি আমি ফ'ল' কৰিব লওঁ। অ'কে, চ' লাহে লাহে যেতিয়া আৰিয়ানসকলো ইয়াতে আহিলে মানে, চ' দে হেভ ব্ৰট এ লট অফ হিন্দু কালচাৰ উইথ দেম। চ' এই ট্ৰাইবসকলেও কি কৰি লৈছে, লাহে লাহে তাহাঁতিও এই হিন্দু কালচাৰটো এডপ্ট কৰিব ধৰিলে। অ'কে, চ' সেইবাবে এই বৈশাগু ফেষ্টিভেল হওক বা বাথৌ পূজা হওক, ইউ উইল ফাইণ্ড দ্য এক্সিষ্টেঞ্চ অফ মানে হিন্দু ডাইটিজ অ' হিন্দু গডছ ইন দ্য ট্ৰাইবেল ফেষ্টিভেলছ। ভাস্কৰ বৰ্মন চেণ্ট উইচ অফ দ্য ফলোইং আইটেমছ অফ পেইণ্টিং টু হিজ ফ্ৰেণ্ড হৰ্ষবৰ্ধন? চ' লাষ্ট ক্লাছত আমি যেতিয়া আছাম হিষ্ট্ৰীৰ ওপৰত ক্লাছ কৰি আছিলোঁ, এই আছাম হিষ্ট্ৰীৰ ওপৰত মই যিটো ক্লাছ কৰিছোঁ, তোমালোকে যদি চোৱা নাই, তোমালোকে আকৌ এবাৰ গৈ প্লে'লিষ্টত চাই ল'বা। তোমালোকে তাতে টাইপ কৰিলে হ'ব আছাম হিষ্ট্ৰী মষ্ট কমন কুৱেশ্যনছ বাই চাইনা, তাতে আহি যাব। অ'কে, চ' ইয়াতে তোমালোকে দেখিছা যে ভাস্কৰ বৰ্মন, তোমালোকে সেইদিনাখনে মই তোমালোকক কৈছিলোঁ যে বৰ্মন ডাইনেষ্টি ভাস্কৰ বৰ্মনৰ হৰ্ষা ডাইনেষ্টি মানে হৰ্ষবৰ্ধনৰ লগত বহুত ভাল ফ্ৰেণ্ডশ্বিপ আছিলে। আৰু এই ফ্ৰেণ্ডশ্বিপটো কাৰ বাবে হৈছিলে, ই আমাৰ গড় এম্পায়াৰ, এইটো বৰ্তমান যিটো ৱেষ্ট বেংগল হয়, এই গড় এম্পায়াৰৰ এজন ৰজা আছিলে শশাংক নামৰ। তো এই শশাংকৰ লগত হৰ্ষবৰ্ধনৰো নিমিলিছিলে আৰু ভাস্কৰ বৰ্মনৰো নিমিলিছিলে। অ'কে, চ' এই এণ্টায়াৰ এই বস্তুটোৰ পৰাই গোটেই ফ্ৰেণ্ডশ্বিপটো ষ্টাৰ্ট হ'ল। আৰু লাহে লাহে কি হ'ল, সেইটো সময়তে পেইণ্টিংছবিলাকো সেই ছেভেন আৰু এইট চেঞ্চুৰী টাইমত দ'জ পেইণ্টিংছ, সেইবিলাকে এটা কি আছিলে, টোকেন অফ এপ্ৰিচিয়েশ্যন ইয়া ফিৰ ইয়াৰ টোকেন অফ ফ্ৰেণ্ডশ্বিপ বুলি তোমাৰ ক'ব পাৰা। চ' ভাস্কৰ বৰ্মনে বহুত কি কৰিছিলে, গিফ্টছ দিছিলে হৰ্ষবৰ্ধনক। চ' কিছুমান তাতে গিফ্টছত পেইণ্টিঙো আছিলে। চ' সেই পেইণ্টিংবিলাকত কি হ'ব, ৰামায়ণ বৰ্মন, গুড ইভিনিং মেম, গুড ইভিনিং, গুড ইভিনিং। গায়ত্ৰী দেৱীয়ে কৈছে অল অফ দি এবাভ, এভৰিবডি ইজ চেইং অল অফ দি এবাভ। কিন্তু ইয়াতে একচুৱেলি অল অফ দি এবাভ নহয়, ইয়াতে কি হ'ব, দ্য এনচাৰ উইল বি এ ব্ৰাছ। অ'কে, বিকজ ইয়াতে কি হৈছিলে, পাট আৰু তুলিকা, নাম শুনিছা নাই? দেখা পাইছা, পাট আৰু তুলিকা। পাট মানে কি হৈছে, লিভ, আৰু তুলিকা মানে হৈছে কি, ব্ৰাছ। অ'কে, চ' এই পাট আৰু তুলিকা, দিছ ইজ আ গিফ্ট দেট হি চেণ্ট টু হৰ্ষবৰ্ধন। সেইটো টাইমত পেইণ্টিংছো এটা দিছ ইজ ফৰ্ম অফ আ আৰ্ট। তোমালোকে ছেভেন্থ চেঞ্চুৰী বা এইট চেঞ্চুৰী তোমালোকে যদি আছাম হিষ্ট্ৰী পঢ়া, দেন ইউ উইল ফাইণ্ড লট অফ মানে পেইণ্টিংছ উইচ ৱেৰ ডান ইট দেট পইণ্ট অফ টাইম। তাৰ আগতে তোমালোকৰ এনচিয়েণ্ট আছামৰ হয়তো তোমালোকে বানভাট্টাটো পাবা, যে বানভাট্টাৰ কিছুমান পেইণ্টিংছ আছিলে। চ' এটা টাইমৰ পৰা কেভ পেইণ্টিঙৰ পৰা গৈ পেলাই লাষ্টত গৈ তোমালোকৰ হেৰি পেইণ্টিংছবিলাকতো আহে, বাট পাট আৰু তুলিকা তোমালোকে এইটো পাবা। চ' ইয়াতে লিখা হৈছে পাট মানে হৈছে লিভ আৰু তুলিকা মানে হৈছে ব্ৰাছ। চ' আগৰ দিনৰতো তোমালোকৰ এনেকৈ ড্ৰয়িং বুকটো নাছিলে, তো মানুহে পাততে তোমালোকৰ কি কৰে, তাতে ড্ৰ কৰে, ইয়া ফিৰ কেভ পেইণ্টিংছ কৰিলে মানে ষ্টোনছবিলাকত কৰে বা কেভছবিলাকত কৰে। চ' লাইক দিছ, অ'কে, নম্বৰ ডি নহয়, দিছ ইজ নম্বৰ এ।
नेक्स्ट क्वेश्चन सबा क्वेश्चन नंबर फोर The extraordinary painting of Hart Boikuntho was painted by. So Hart Boikuntho, a painting to is a very famous. Aru tumalakor etu zitya ami late tumalakor zitya when we will study like medieval. When we will study medieval Assam history, etu point of time ot ami ebilak bostu ami porhim. Kintu tumalke etia bortoman kobolake je a Hart Boikuntho is etu painting hoy. এইটো কোনে বনাইছিলে অনিরুদ্ধ দেব শঙ্কর দেব মাধব দেব নে বানভাট্টা কি হব পারিবানে এইটো কোয়েশ্চনৰ আনসার দিব হাত বৈকুণ্ঠ सिन्हा यात्रा नाम होनी सा ना सिन्हा यात्रा नाम होनी सा ना यात्रा एटा ए हबो दे तेरा ए हो सिन्हा यात्रा की होय सिन्हा यात्रा की होय तो ए सिन्हा यात्रा नाम जरी तुमाल के हुनी सा देन तुमाल के डेफिनेटली गम पापा से ए हार्ट बॉयकुंठ और जेटो पेंटिंग होय ए एंटायर ए सिन्हा यात्रा तुमाल के पापा ए भावना सीरीज तो तुमाल के पापा सो ये एटु कुने रोसी सिले মাধৱদেৱ নহয় শংকৰদেৱ হাত বৈকুণ্ঠ শংকৰদেৱ ঠিক আছে তুলাপাত নাম শুনিছা নাই তুলাপাত কি হয় ইটস আ পেপাৰ উইচ ইজ মেড অফ কটন অকে এই পেপাৰখন কটনৰ পৰা বনোৱা হয় আৰু এই পাতখনতে কি কৰিছিলে এই হাত বৈকুণ্ঠৰ যিটো এটা পিকচাৰ হয় মানে ভেৰি এস্থেটিক পিকচাৰ এই পিকচাৰটো বা এই পেইণ্টিংটো শংকৰদেৱে নিজে বনাইছিল অ'কে আৰু শংকৰদেৱে সেইটো টাইমত যেতিয়া কোচ কিংডমত যেতিয়া বৈষ্ণৱাইট এটা কালচাৰ এটা আছিলে সেইটো টাইমত হয়তো তোমালোকে পঢ়িছা নৰনাৰায়ণৰ সেইটো টাইমত কি হৈছিলে এই কোচ কিংডমত বহুত বেছি এই বৈষ্ণৱিজম যিটো কালচাৰ আছে এই বৈষ্ণৱিজম কালচাৰটো তেখেতে নিজে পেট্ৰনাইজ দিছিলে আৰু শংকৰদেৱে নিজে মানে এটা এলিফেণ্ট মানে এটা হাতী তেখেতে পেইণ্টিং কৰিছিলে এই তুলাপাতত আৰু তাৰপিছত তেখেতে নিজে এইটো গিফ্ট কৰিছিলে টু দ্য কোচ কিং নৰনাৰায়ণ অ'কে নেক্সট কুৱেশ্যন দ্য বৈষ্ণৱাইট এৰা পেইণ্টিংছ মষ্টলি ইউজ উইচ আইটেম টু জেনেৰেট কালাৰ্ছ এটা ইয়াতে আৰু অলপমান টাফ হৈ গৈছে কুৱেশ্যনটো বৈষ্ণৱাইট এৰা পেইণ্টিংছ মষ্টলি ইউজ উইচ আইটেম টু জেনেৰেট কালাৰ্ছ চ' আগৰ দিনৰ মানুহৰতো এনেকুৱা পেইণ্টিং ব্ৰাছটো নাছিলে ন মানুহে কি কৰিছিলে কিছুমান নেচাৰেল আইটেমছৰ পৰা কি কৰিছিলে পেইণ্টিংছ বা তেনেকুৱা কালাৰ্ছবিলাক বনাইছিলে আজিকালি সেইটো চিন্থেটিক কালাৰ্ছ বহুত আছিলে সেইটো টাইমততো পুৰা নেচাৰেল কালাৰ্ছ আছিলে আৰু বিশেষকৈ আমাৰ আসাম হিষ্ট্ৰী যদি আমি এই পেইণ্টিংছৰ আমি যদি গোটেই হিষ্ট্ৰীটো চাওঁ ইউ উইল বেচিকেলি ফাইণ্ড ইয়াতে প্ৰাইমেৰী কালাৰ্ছ বহুত বেছি ইউজ হৈছে প্ৰাইমেৰী কালাৰ্ছ মানে এনেকুৱা কালাৰ যোনবিলাকৰ পৰা মিক্স আপ কৰি পেলাই তুমি কিছুমান ছাবচিডাইৰী কালাৰো তুমি ইয়াতে মানে ইয়াতে তুমি মানে মানে প্ৰেজেণ্ট কৰিব পাৰা ফৰ এক্সাম্পল লাইক ৰেড হ'ব ব্লু আছে অ'কে য়েল্ল' আছে অল দিজ আৰ ভেৰি প্ৰাইমেৰী কালাৰ্ছ অ'কে চ' এই ৰেড কালাৰটো তাহাঁতি কিছুমান নেচাৰেল আইটেমছৰ পৰা বনাইছে য়েল্ল' কালাৰটো কিছুমান নেচাৰেল আইটেমছৰ পৰা বনাইছে ঠিক একেদৰে ব্লু কালাৰটো কিছুমান নেচাৰেল আইটেমছৰ পৰা একোৱে কৰিছে চ' দে আৰ কল ইজ প্ৰাইমেৰী কালাৰ্ছ আৰু এইকেইটা মিক্স আপ কৰি পেলাই কিছুমান ছাবচিডাৰী বা ছেকেণ্ডেৰী কালাৰ্ছ তোমালোকে ফৰ্ম কৰিব পাৰা আৰিফ ৱাছিম গুড ইভিনিং জোজেফে গেছ কৰিছে এ হ'ব শিলিখা অলিভ ছিডছ কৰ্দৈ মানে হৈছে ষ্টাৰ ফ্ৰুট আৰু অল অফ দি এবাভ কৰ্দৈটো কি কালাৰ হয় কিছুমানৰটো তোমাৰ যদি একদম হেৰি চোৱা মানে তুমি যদি এনেকুৱা পূৰা পকা কৰ্দৈটো চোৱা তেনেহ'লেতো পূৰা য়েল্ল'ইছ কালাৰ হয় মানে অলপমান ক্ৰিমিছ আৰু অলপমান য়েল্ল'ইছ বাট ইফ ইউ ফাইণ্ড ইট ভেৰি ৰ ইট ইজ গ্ৰীণ আৰু শিলিখাটো তুমি অলপ ডাৰ্ক যেনেকৈ ব্ৰাউন কালাৰ অ' ইউ কেন ফাইণ্ড ভেৰি ডাৰ্ক গ্ৰীণ কালাৰ ফ্ৰম দেয়াৰ অ'কে অলিভ ছিডছৰো পূৰা হয়তো ইউ উইল ফাইণ্ড ভেৰি হোৱাইটিছ কালাৰ ফ্ৰম দেয়াৰ ছিডছৰ কথা কৈছে চ' এভৰিবডি ইজ কাইণ্ড অফ ভেৰি মাছ কনফিউজ যে কি হ'ব মানে কালাৰ্ছ ক'ৰ পৰা জেনেৰেট কৰা হৈছে প্ৰাইমেৰী কালাৰ্ছ একচুৱেলি ইয়াতে কাৰেক্ট এনচাৰ একচুৱেলি জোজেফ গেছড ইট ভেৰি ৰাইট ইট ইজ শিলিখা চিট্ৰিনা টাৰ্মিনেলিয়া চিট্ৰিনা ইট ইজ শিলিখা অ'কে আৰু কিছুমান কালাৰ আছে ফৰ এক্সাম্পল য়েল্ল' কালাৰৰ কাৰণে তোমালোকে হয়তো অৰ্পিমেণ্ট পাবা অ'কে য়েল্ল' অৰ্পিমেণ্ট
অরপিমেন মানে হয়েছে এটা ক্রিস্টেল টাইপ হয় উইচ ইজ অ্যাকচুয়ালি ভেরি মাচ আর্সেনিক, মানে এটা মানে আর্সেনিক সালফাইড আছে অ্যান্ড ফ্রম দ্যাট ক্রিস্টেল দে ইউজ টু প্রডিউস এ লট অফ ইয়েলো কালার। তারপর হয়তো কিছুমান ইন্ডিগো ইউজ করেছে, শিলিখা ইউজ করেছে, তারপর হয়তো এগ ইয়কো ইউজ করেছে, ওকে হোয়াইট কালারের কারণে। তারপর তোমাকে হয়তো ঔটেঙা দেখিবা, ঔটেঙাটো কি কয় এলিফেন্ট আপেল হয়নে নহয়, ঔটেঙাটো কি কয় এলিফেন্ট আপেল। সো এই মানে এলিফেন্ট আপেলের পর কিছুমান কালার্স তাহলে জেনারেট করেছে। তারপর ট্যামারিন্ড আছে, ওকে ট্যামারিন্ড মানে হয়েছে হালধি। সো এনেকুৱা কিছুমান ন্যাচারাল বস্তুর পরাই তেখেতকলে সেই সময়তে কালার এড করেছিল। আৰু পেইণ্টিংটো কিমান ইণ্টাৰেষ্টিং হয় সেইটো দিনৰ, বিকজ সেইটো ভিজুৱেল এটা ইফেক্ট হয়। আজিকালি আমি কি কৰিব যাওঁ, আজিকালি আমি গান শুনো বা আমি চিনেমা চাব যাওঁ কিছুমান বেছিক ইনফ্লুৱেঞ্চৰ কাৰণে। ধৰা সেই ফিল্ম ৰাইটাৰজনে বা সেই ডিৰেক্টৰজনে কিবা ছ'চিয়েল মেছেজ এটা দিব বিচাৰিছে। চ' তেখেতে ধৰা এখন চিনেমা বনাব মানে যাতে মানুহে চাই পেলাই এডুকেট হ'ব পাৰে, ঠিক সেইটো সময়তে শংকৰদেৱে সেই এস্থেটিক ফিলিংটো বা সেই ডিভোশ্যনেল যিটো এটা ফেজ আছে সেই ডিভোশ্যনেল এৰাটো সেইটো মানুহক ফিল কৰাবলৈ তেখেতে পেইণ্টিং কৰিছিলে। মই এটা ৰিচেণ্টলি গান শুনি আছিলোঁ, আজি পুৰা মোৰ মাথাত বাজি আছে গানটো, কিবা পঞ্জাৱী গান হয়, সমথিং বিলো বগে বিলিয়া কা মানে বিলো বগে বিলিয়া কাকি কৰদি হয় নহয় ডাকি কৰদি নে কিবা এনেকুৱা টাইপৰ গান আছিলে। তো আই ৱাজ জাষ্ট ট্ৰাইং টু ফাইণ্ড হোৱাট ইজ ই ট্ৰাইং টু চে, মানে তাতে মানে জাষ্ট বিকজ পঞ্জাৱী গানবিলাক কি হয় আমাৰ লগততো লেংগুৱেজটো একদম নিমিলে। তো মই চাগে ভাবিছিলোঁ মানে মোষ্ট প্ৰবলি চাগে কিবা মেকুৰী গান গাই আছে, কিন্তু পিছত ৱেন আই ট্ৰান্সলেটেড এণ্ড আই চাৰ্চ ফৰ দ্য লিৰিক্স হোৱাট ইজ ইজ ট্ৰাইং টু চে, একচুৱেলি সি মানুহজন একচুৱেলি কি হয় ইজ ভেৰি ডাৰ্ক স্কিন আৰু ছোৱালীজনী বহুত বগা হয়। চ' ল'ৰাজনে মানে ছোৱালীজনীক কয় যে তুমি ইমান বগা বগা ল'ৰা লৈ পেলাই তুমি কি কৰিবা, আই এম ডাৰ্ক স্কিন বাট মাই হাৰ্ট ইজ ভেৰি মাচ অফ গোল্ড। চ' গোটেই গানটো মানে সেইটো ট্ৰান্সলেট। তো সেই টাইমতে মই যেতিয়া এই কুৱেশ্যনটো মই যেতিয়া ফ্ৰেম কৰি আছিলোঁ তেতিয়া মই সেই গানটো তেতিয়া মোৰ মাথাত আহি আছিলে, মানে সেই আগৰ দিনৰ মানুহে এই আমাৰ এই ভিজুৱেল এপিয়াৰেঞ্চেছবিলাক একচুৱেলি কি কামৰ কাৰণে ইউজ কৰিছিলে, এটা ডিভোশ্যনেল ফেজ এটা আনিবলৈ বা এটা বহুত টোটেল এটা ছ'চিয়েল ৰেভলিউশ্যন এটা আনিবলৈ। বাট আজিকালি মানে ভেৰি মাছ ইউনো ছংছ হওক কিবা হওক মুভি হওক মানে আননেচেচাৰী কিছুমান ৰিজনছৰ কাৰণে মানুহে জাষ্ট ফৰ পপুলাৰিটি বা হোৱাট এভাৰ ইট ইজ হয়নে নহয়। হেল্ল' হেল্ল' গানটো শুনিছা নাই তোমালোকে, বিলো বাগে বিলিয়া ডাকি কৰি দি, অলপ পুৰণা গান হয়, আই থিংক 2020 মানৰ গান হয় নেকি। বেটল অফ লাভ কুশ ৱাজ আ বুক কম্প'জ আণ্ডাৰ আহোম ৰয়েল পেট্ৰনেজ, বেটল অফ লাভ কুশ। চ' তেতিয়া মানে সেইটো সময়তে আহোমবিলাকেও বা কুশ কিংডমতো কি হৈছিলে ৰয়েল পেট্ৰনেজ দিয়া হৈছিলে কিছুমান মানে ধৰা মানে ৰাইটাৰ্ছ হওক স্কলাৰ্ছ হওক পেইণ্টাৰ্ছ হওক মিউজিচিয়ানছ হওক তেখেতসকলক ক'ৰ্ট থাকিছিলে। যেনেকৈ মই যেতিয়া মিডিভিয়েল হিষ্ট্ৰী পঢ়াই আছিলোঁ তোমালোকক, ধৰা এই যিসকলে পি ক্লাছ কৰিছে তোমালোকে গম পাবা যে মই ক'ৰ্টৰ কথা কৈ থাকোঁ, যে ক'ৰ্টত কেনেকুৱা কেনেকুৱা মানুহ থাকে, অ'কে চবৰে কাম বেলেগ বেলেগ থাকে, ইটছ জাষ্ট লাইক আ কেবিনেট মিনিষ্টাৰ কাইণ্ড অফ থিং, মানে আমাৰ প্ৰাইম মিনিষ্টাৰ সেই গোটেই কেবিনেট মিনিষ্টাৰৰ লগত বহি পেলাই ডিছকাশ্যন কৰি আছে, চিমিলাৰ কাইণ্ড অফ থিং। বাট সেইটো টাইমত অলপমান মানে এডমিনিষ্ট্ৰেটিভলি অলপমান বেলেগ আছিলে, অ'কে। চ' সেই আহোম ৰয়েল পেট্ৰনেজৰ আণ্ডাৰতে এজন স্কলাৰে এই কিতাপখন লিখিছিলে, বেটেল অফ লাভ কুশ। এতিয়া লাভ কুশ তোমালোকে সকলোৱে জানা আমাৰ ভগৱান শ্ৰীৰামৰ মানে পুতেক আছিলে মানে হেৰি দুজন, আৰু মাতা সীতা যেতিয়া আকৌ বনবাসত যেতিয়া গুচি যায় তেখেতে লাভ কুশক জন্ম দিয়ে। আৰু শ্ৰীৰামে পিছত মানে এইটো কোৱা হয় যে শ্ৰীৰামে মানে পিছত লাভ কুশে শ্ৰীৰামৰ লগতো মানে যুদ্ধ কৰিব আহিছিল, বাট কিমানখিনিলৈকে এইটো কি হয় সেইটো মই ক'ব নোৱাৰিম বিকজ মোৰ ইমানো নলেজ নাই সেইটো ক্ষেত্ৰত। বাট তোমালোকে যদি জানা তোমালোকে ডেফিনেটলি কমেণ্ট ছেকশ্যনত তোমালোকে লিখি দিব পাৰা, অ'কে। চ' ইয়াতে কি হ'ব কাৰেক্ট এনচাৰ হ'ব, কোনে দিছে কাৰেক্ট এনচাৰ, জোজেফে দিছে হৰিহৰ বিপ্ৰা, বাট ইজ ভেৰি কনফিউজ। কনফিউজ নহ'বা জোজেফ, একদম কাৰেক্টলি কৈ থৈ আহিবা যদি তুমি ভাবিছা যে এইটো হ'ব লাগে বুলি, অ'কে। হৰিহৰ বিপ্ৰা সেইটো সময়তে তেখেতক আহোম কিংডমৰ আণ্ডাৰতো আৰু হি গট ৰয়েল পেট্ৰনেজ ফ্ৰম কুশ কিংডম এজ ৱেল, অ'কে। কবিৰাজ চক্ৰৱৰ্তীয়ে তোমাৰ যেনেকৈ মানে শংকসুৰ বধ লিখিছিলে তেনেকুৱা ধৰণৰ হৰিহৰ বিপ্ৰাই সেইটো সময়তে বেটেল অফ লাভ কুশ লিখিছিলে। তাৰপিছত সূৰ্যখৰী দৈৱজ্ঞীয়ে তোমালোকৰ কি লিখিছিলে, ধৰা দৰং ৰাজ বংশাৱলী
বংশাবলী মানে হৈছে তোমার গুটে লিনিজ টু ট্র্যাক করে, মানে পুরা আঁকি যায়। আমি যেনেকে সিনেমা বিলাকত চাওঁ ন, তোমার গুটে প্যাটার্নেজ টু পুরা আঁকি যায়। মানে এইজন আসলে আমার পূর্বপুরুষ, ইয়ার পৰা এইখিনি এইখিনি ফ্যামিলি ব্রাঞ্চ, এই ফ্যামিলি ব্রাঞ্চৰ পৰা এইখিনি ফ্যামিলি ব্রাঞ্চ। সো আগৰ দিনতো ক্যামেরা স্যামেরা নাছিলে, সো পিপল ইউজ টু পেইন্ট অবাউট অল দিস থিংস, দে ইউজ টু রাইট অবাউট অল দিস থিংস, কার কেনেকে কি হৈছিল, সো গোটেইখিনি বস্তু। ওকে, তো সুকুমার, সরি, সূর্য খোরি দৈবজ্ঞ, দেন কবিরাজ চক্রবর্তী, হরিহর বিপ্রা, অল অফ দেম ওয়ার অন দ্য আহোম প্যাট্রনেজ। দ্য মোস্ট পপুলার লেদার বেসড মিউজিক্যাল ইনস্ট্রুমেন্ট অফ আসাম ইজ, এটা এইটো কোয়েশ্চন যে একদমে পানি হয়। অলপমান টাফ কোয়েশ্চন দিয়ার পিছত অলপমান ইজি কোয়েশ্চনও দি দিও, মানে যাতে তোমালোকৰ অলপ মনটো ভাল লাগক যে কারেক্ট অ্যান্সার দিলো বলে। ওকে, দ্য মোস্ট পপুলার লেদার বেসড মিউজিক্যাল ইনস্ট্রুমেন্ট অফ আসাম ইজ ঢোল, সিপুং, পেপা, নে হরেন্দা। গ্রেড ফোরত এনেকুৱা কোয়েশ্চন আহিব নে? গ্রেড ফোরত এনেকুৱা কোয়েশ্চন নাহে মোষ্ট প্রবাবলি। গ্রেড ফোর তোমালোকর ইয়াতে এতিয়া ধরা এই বস্তুটো, দিস কোয়েশ্চন ক্যান কাম ইন গ্রেড ফোর, ঠিক আছে? এই কোয়েশ্চনটো তোমালোকৰ গ্রেড ফোরত আহিব পাৰে, বিকজ দিস ইজ এ ভেরি ভেরি ইজি কোয়েশ্চন। কিউ মানে কারণ গ্রেড ফোরত কি হয়, হয়তো মিনিমাম কোয়ালিফিকেশন তোমালোকর 8 পাস লাগিব, আর 8 পাস স্টুডেন্ট এটাই তোমালোকর এই মিডিভিয়াল এরা এনশিয়েন্ট আসাম বা মিডিভিয়াল আসামৰ হিস্ট্রিটো বিষয়ে ইমান তেখেতসকলে গম নাপাব। সো ক্লাস 8 পাসৰ কাৰণে মিনিমাম বেয়ার ন মানে নলেজ এটা হলে হৈ যায়। সো এই যেটো কোয়েশ্চন আছে এইটো তোমালোকৰ গ্রেড ফোরৰ কাৰণে হয়তো দিস ইজ ভেরি সাফিসিয়েন্ট, বিকজ এইটো মানুহে নিজৰ কমন সেন্সৰ পৰা গম পাব যে এইটো কোয়েশ্চন কি হয়। ওকে, সো তোমালোকে সকলোৱে ঢোল দিছা, দিস ইজ ডেফিনেটলি কারেক্ট, লেদার বেসড ইনস্ট্রুমেন্ট, লেদাৰৰ পৰা বনোৱা হয় ঢোলটো। ওকে, সিপুং মানে হৈছে তোমালোকৰ ফ্লুট, কাইন্ড অফ ইটস লাইক আ ফ্লুট উইচ ইজ বেসিকেলি ইন দ্য বড়ো কমিউনিটি। সো বড়ো কমিউনিটিবিলাকৰ এটা ফ্লুট আছে, এইটো তোমালোকে সিপুং বুলি কয়। সিপুং মানে একজেক্টলি প্ৰনাউন্সিয়েশ্যনটো মই মানে ক'ব জানা নাই, যদি তোমালোকক মানে কাৰোবাৰ যদি তোমালোকে বড়ো কমিউনিটিৰ পৰা হয় তোমালোকে কাইণ্ডলি মোক এইটো মানে হেৰি কৰি দিবা। ওকে, পেপা এটা তোমালোকে ডেফিনেটলি গম পোৱা, এণ্ড দিছ ইজ অলছ' কাইণ্ড অফ আ ভায়লিন, দিছ ইজ লোকেল বেজ ভায়লিন। নেক্সট কুৱেশ্যন তোমালোকে চাবা, উইচ আসামিজ রাইটার ওয়াজ দ্য ফার্স্ট উইনার অফ সাহিত্য একাডেমি অ্যাওয়ার্ড ইন দ্য নোভেল সেকশন। আর এই কোয়েশনটা কিন্তু তোমালোকৰ গ্রেড 3 আর গ্রেড 4 দুইটার কারণে হয়তো তোমালোকৰ কারণে সাফিসিয়েন্ট হয়। ওকে, ইটস আ ভেরি বেয়ার মিনিমাম কোয়েশন, বিকজ এইটো প্রশ্ন বহুত আহি থাকে, বহুত আহি থাকে, দিস ইজ আ ভেরি ভেরি ইজি। কিন্তু তোমালোকে এনেকুৱা ধৰণৰ এই সাহিত্য একাডেমি অ্যাওয়ার্ড পোৱা সেকশনস বিলাকত তোমালোকে সদায় চাবা যে কোয়েশনটো কিহৰ ওপৰত সুধিছে, পোয়েট্রি সেকশনের ওপর খুঁজেছে নে নোভেল সেকশনের ওপর খুঁজেছে। ওকে, নোভেল মানে উপন্যাস, ওকে, পোয়েট্রি মানে তোমালকে সকলোৱে জানা কবিতা। সো তোমালকে জাস্ট এইটো বস্তুৱে চাবা যে উপন্যাসৰ কথা সুধিছে নে পোয়েট্রি কথা সুধিছে। কিছুমানে কি করে এই সাহিত্যে এই ফার্স্ট উইনার দেখিলে, সাহিত্য একাডেমি অ্যাওয়ার্ড দেখিলে দি দিলে তাৰপিছত কারেক্ট আনসার, সেনেকে নকরবা, চাই লবা নোভেল সেকশন দিছে নে পোয়েট্রি সেকশন দিছে। ওকে, দিছ ইজ ইয়াৰিং গাম, এভৰিবডি হেজ ছেড ইট কাৰেক্ট। এইটো কুৱেশ্যন তোমালোকে পঢ়ি পঢ়ি চাগে গেলাই দিছা, আৰু প্ৰত্যেকটো এক্সামৰ কাৰণে এইটো কুৱেশ্যন পঢ়া যায়। দিছ ইজ এ ভেৰি ভেৰি কমন কুৱেশ্যন, চ' এইবাৰো পঢ়ি যাবা। অ'কে, ইভেন দ' এইটো কুৱেশ্যন অহাৰ চান্সেছ বহুত কম আছে, বাট ষ্টিল ঠিক আছে, এনি জাষ্ট ৰিস্ক ল'ব নালাগে, জাষ্ট পঢ়ি যাবা। চ' ইয়াৰিং গামখন তোমালোকে হু ৰোট ইট, বীৰেন্দ্ৰ কুমাৰ কোন, নামটো কোৱা, হয়নে নহয়, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, 1960, ইয়াৰিংগাম। আৰু ইয়াৰিংগামখন কি হয়, দিছ ইজ নাগা ইনচাৰ্জেঞ্চি ওপৰত হয়। নাগা ইনচাৰ্জেঞ্চি মানে মই সেই ছিচেশ্যনিষ্ট মুভমেণ্টৰ কথা কোৱা নাই, মানে লালডেংগাহঁতৰ কথা কোৱা নাই, বাট ইয়াতে তোমাৰ কি হৈছে, 1940s পৰা আৰু 1950 মানে 50s যেতিয়া আমাৰ ইণ্ডিয়াখন যেতিয়া ইণ্ডিপেণ্ডেণ্ট হোৱাই নাছিলে তেতিয়া সেই নাগা ইনচাৰ্জেঞ্চিটো এবাৰ চাৰ্জ হৈছিলে টু প্ৰটেষ্ট এগেইনষ্ট দ্য ব্ৰিটিছ ৰুল, বিকজ ব্ৰিটিছসকলে এই মানে নাগালেণ্ডত বহুত কিছুমান পলিচি উলিয়াইছিলে যাৰ বাবে দোজ নাগা পিপল ৱে নট ভেৰি হেপ্পী উইথ ইট, ঠিক আছে, তাহাঁতৰ লোকেল কালচাৰবিলাক কিন্তু ব্ৰিটিছ কালচাৰৰ লগত একদমেই নিমিলিছিলে। চ' ব্ৰিটিছাৰ্ছ থট ডেট দিজ পিপল আৰ ভেৰি মাছ বাৰবেৰিয়ানছ। ফৰ এক্সাম্পল, যেনেকৈ হেড হাণ্টিং এটা প্ৰেক্টিছ আছে যিটো নাগা কিছুমান ট্ৰাইবছবিলাকে কৰে,
হেড হান্টিং মানে হৈছে ধৰা দুটা যদি ট্রাইব আছে মানে কম্পিটিটিভ ট্রাইব তাহাঁতি ফুড সোর্সৰ কাৰণে কি কৰিব দে অলৱেজ হ্যাভ টু মার্ক আ টেরিটরি ফর দেম মানে এইটো তাহাঁতৰ জুৰিষ্টিকশন হয় ইয়াৰ ভিতৰ যিমানখিনি ফুড রিসোর্সেস আছে দেল টেক কেয়ার অফ ইট কিন্তু কেতিয়াবা কি হয় পপুলেশনৰ কাৰণে কেতিয়াবা দুটা ট্রাইবৰ মাজতে পুৰা কাজিয়া হয় আৰু তেতিয়া কি কৰে বোথ দ্য ট্রাইবস দে সিলেক্ট ওয়ান কম্পিটিটর ওকে আর দুইটা কম্পিটিটরে ফাইট করে আর যোনে হারিব তার ডিঙিটো মানে কাটি পেলাই ইটু মানুষজনে কি করব হি উইল কিপ দিস এজ এ প্রাইজ ওকে সো আমার কারণে সেই বস্তু একটা বার্বেরিক কালচার টাইপ লাগিব কিন্তু ফর এন মানে আমার কারণে মানে কৈছো ইন দ্য মডার্ন সেন্স সেই বস্তু একটা বার্বেরিক কালচার টাইপ লাগিব কিন্তু সেই সময়ত বা তাহাঁতৰ কালচার দিস থিং ইজ একচুয়ালি নট বার্বেরিক দিস ইজ সামথিং রিলেটেড টু দ্য কালচার সো ব্রিটিশ সকলে কিছু এনেকুৱা এডমিনিষ্ট্রেটিভ বা কিছু কালচারেল কিছু পলিসি জানিছিলে যার বাবে এই নাগা দিস নাগা কমিউনিটি দে ওয়ে এট অল নট লাইকিং দ্য ব্রিটিশ এডমিনিষ্ট্রেশন সো সেইবাবে সেই গোটেই নভেলখন একচুয়ালি সেইটোৰ ওপৰতে বেসড হয় তোমালোকে যদি পঢ়া নাই তোমালোকে এইটো গ্লিমছেছবিলাক তোমালোকে চাই ল'ব পাৰা মানে হিয়াৰ এণ্ড দেৰ ওকে নভেল পঢ়া মানুহ মই খুব কমেই পাইছোঁ আৰু আৰু আজিকালি মানুহে সব ই বুকে পঢ়ে সো মানুহে কিনি মানে কিনি নপঢ়ে বাট দে ৰিড ইন দ্য ফোনছ এণ্ড অল সো পিতা পুত্ৰ ৱন দ্য সাহিত্য একাডেমী এৱাৰ্ড ইন দ্য ইয়াৰ এইটোৱেতো বহুত কমন কুৱেশ্যন হয় এইটো তোমালোকৰ হয়তো গ্ৰেড ফ'ৰত আহিব নাই আই এম নট শ্যৰ কিন্তু গ্ৰেড থ্ৰী কাৰণে দিছ ইজ এ মানে হেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়তো আহি যাব পাৰে পিতা পুত্ৰৰ কথা আহি যাব পাৰে সো পিতা পুত্ৰৰ কথা কোৱা নাইনটিন চেভেণ্টি এইট বুলি কৈছে সকলোৱে জানা কোনে লিখিছিলে পিতা পুত্ৰ হোমেন বৰগোহাঁই হয়নে নহয় কেতিয়া লিখিছিলে বা কেতিয়া পাইছিলে সাহিত্য একাডেমী এৱাৰ্ড কেতিয়া পাইছিলে 1978 সো যিসকলে 1978 বুলি দিছা ভেৰি গুড ওকে 1978 ৰিটেন বাই হোমেন বৰগোহাঁই ইয়েছ ভেৰি গুড হোমেন বৰগোহাঁই 1978 সো পিতা পুত্ৰ মানে ইয়াতে দুটা কাহিনী আছে এজন পুতেকৰ আৰু এটা দেউতাকৰ সো পিতা পুত্ৰ তো এইটো ট্ৰানজিশ্যনৰ সময় হয় ইণ্ডিপেণ্ডেন্সৰ পৰা বা মডাৰ্ণ ইণ্ডিয়া হোৱাৰ যিটো ট্ৰানজিশ্যন ফেজ হয় সো সেই দুটা জেনেৰেশ্যনৰ মাজত কেনেকুৱা ধৰণৰ এটা চেঞ্জেছ আছে মানে সেই গোটেই ট্ৰানজিশ্যন চেঞ্জটো সেই গোটেই জেনেৰেশ্যন ৱাইজ সেই গোটেই চেঞ্জটো তেখেতে এই নভেলখনত এক্সপ্ৰেছ কৰিছে অ'কে উইথ সত্ৰা ইন আসাম ইজ ফেমাছ ফৰ মাস্ক মেকিং ট্ৰেডিশ্যন নাও দিছ কুৱেশ্যন দিছ ওৱান is important it may come in your grade 3 exam okay it grade 3 kan important hoy which satra in assam is famous for mask making traditions hoy to it grade 4 karne didibo pare I am not sure but most probably hoy to didibo pare because আজিকালি কি হয় ক্লাছ এইট পাঁচটো কোনো নহয় প্ৰায় ভাগটো নহয় বেছিভাগটো গ্ৰেড ফ'ৰ কাৰণে হয়তো গ্ৰেজুৱেশ্যন লেভেলৰ মানে ষ্টুডেণ্টবিলাকেও পৰীক্ষা দিবলৈ যায় মই নাজানো তাহাঁতি কিয় যায় গ্ৰেজুৱেশ্যন লেভেলৰ ছাত্ৰ ছাত্ৰীবিলাকে গ্ৰেড ফ'ৰৰ এক্সাম দিবলৈ কিয় যায় মই বুজি নাপাওঁ আই আণ্ডাৰষ্টেণ্ড যে আনএমপ্লয়মেণ্ট আছে বা চৰকাৰী চাকৰি লাগে লাইফত ষ্টেবিলিটি লাগে বাট এই যিটো মিনিমাম কোৱালিফিকেশ্যন আছে ক্লাছ এইট পাছ সো সেই ক্লাছ এইট পাছবিলাকৰ ছাত্ৰ ছাত্ৰীবিলাকৰ কাৰণে এইটো লেভেল অফ এক্সামটো অলপমান ডিফিকাল্ট হৈ যায় তেতিয়া বিকজ কম্পিটিশ্যনটো ইমান বেছি টাফ হৈ যায় আৰু ক্লাছ এইট পাছ কৰা ষ্টুডেণ্ট এটাৰ গ্ৰেজুৱেশ্যন পাছ কৰা ষ্টুডেণ্ট এটাৰ লগত মানে ইণ্টেলেকচুৱেলি কম্পিট কৰিব অলপমান দিগদাৰ হয় তোমালোকে কি ভাবা মই নাজানো বাট দেট ইজ মাই পাৰ্চনেল অপিনিয়ন সো তোমালোকে নিজৰ অপিনিয়নটো লিখি দিব পাৰা সো যিসকলে চামগুৰি সত্ৰ বুলি দিছা ভেৰি গুড চামগুৰি সত্ৰ অ'কে চামগুৰি সত্ৰত কি হয় মাস্ক মেকিং ট্ৰেডিশ্যনটো আছে এইটো কুৱেশ্যন মই আগতে দিছিলোঁ তোমালোকক প্ৰেক্টিছৰ বাবে সো ইফ ইউ হেভ ৰিমেম্বাৰ দিছ ভেৰি গুড চামগুৰি সত্ৰ মাস্ক মেকিং ট্ৰেডিশ্যন আচ্ছা আমাৰ আসামৰ কিছুমান ইউনেস্কো চাইটছ আছে নহয় কালচাৰেল চাইটছ আৰু নেচাৰেল চাইটছ নেচাৰেল চাইটছ তোমালোকে জানা কাজিৰঙা মানস আৰু কালচাৰেল চাইট তোমালোকে গম পাইছাই চৰাইদেউ মৈদাম আছে আৰু এখন আছে তোমালোকৰ নামটো মই এতিয়া বৰ্তমান পাহৰি গৈছোঁ তোমালোকে যদি মনত আছে প্লিজ কৈ দিবা
তো চামগুৰি সত্ৰ, এই সত্ৰবিলাকক কিন্তু কালচাৰেল চাইটছবিলাকত ইনক্লুড কৰিব লাগে। দিছ ইজ একৰ্ডিং টু মি আই ফিল, বিকজ ছাত্ৰবিলাকে এটা এণ্টায়াৰ কালচাৰ, এটা জেনেৰেশ্যন কালচাৰ, এটা বা এটা হিষ্ট্ৰী এটা ৰিপ্ৰেজেণ্ট কৰি আহিছে। দিছ ইজ ৰিলেটেড টু ইভেন দ্য আহোম ডাইনেষ্টি, দিছ ইজ মানে ৰিলেটেড টু কোচ ডাইনেষ্টি এজ ৱেল। চ' গোটেই এণ্টায়াৰ গোটেই হিষ্ট্ৰীটো, ইভেন মৌমৰীয়া ৰেবেল মানে ৰিবিলিয়ন হওক বা বাৰ্মিজ ইনভেশ্যন হওক, গোটেই এণ্টায়াৰ হিষ্ট্ৰীটো এই সত্ৰবিলাকৰ লগতে এছ'চিয়েট হৈ আছে। চ' এই সত্ৰবিলাককো ইউনেস্ক' কালচাৰেল চাইটছবিলাকত ইনক্লুড কৰিব লাগে আই ফিল, বিকজ বৰ্তমান সত্ৰবিলাক কি হৈ গৈ আছে, তেওঁৰ মানে বানপানীৰ কাৰণে মাজুলীৰ পৰা বহুত মানে ইউন' মাটি খহি খহি গৈ আছে, আৰু সত্ৰবিলাক এটা পইণ্ট অফ টাইমৰ পিছত মানে অলম'ষ্ট নোহোৱাই হৈ যাব। আৰু কালচাৰেলি মানুহবিলাকে ইমান মানে যিসকলে ফলো কৰে কৰে, যিসকলে নকৰে তাহাঁতি একোৱে নাজানে। চ' আই থিংক অল দিজ থিং শ্বুড বি ইনক্লুডেড ইন দ্য ইউনেস্ক' কালচাৰেল চাইজ। এটলিষ্ট তেতিয়া ফাণ্ডছ আহিব, পইচা আহিব, এটলিষ্ট মানুহে তেতিয়া ডেইল মেক এফৰ্টছ টু প্ৰিজাৰ্ভ মানে দিজ কাইণ্ড অফ কালচাৰ্ছ। চিহ্না যাত্ৰা ৱাজ কম্প'জ ইন দ্য ইয়াৰ, তো চিহ্না যাত্ৰা তোমালোকে সকলোৱে জানা, দিছ ইজ ইউ কেন চে এজ দ্য ফাৰ্ষ্ট এভাৰ প্লে, অ'কে ফাৰ্ষ্ট প্লে। প্লে মানে হৈছে কি, ভাওনা। ভাওনা চাইছা নাই কেতিয়াবা? চৰাইদেউ এতিয়ালৈকে পোৱা নাই নেকি ইউনেস্ক' হেৰিটেজ চাইট? চৰাইদেউ বৰ্তমান নমিনেশ্যনছত আছে, কিন্তু হৈ যাব অ'ভাৰ দ্য পিৰিয়ড অফ টাইম, এইটো হৈ যাব, বিকজ ইট টেক্স টাইম টু প্ৰচেছ অল দ'জ থিংছ। বাট সত্ৰ এণ্ড অল মানে এইবিলাক বস্তু আগতে বহুত আগতে কৰিব লাগিছিল। এতিয়া সত্ৰ প্ৰিজাৰ্ভ কৰোঁ মানে বস্তুটো নমিনেট হৈ পেলাই পাছ কৰোঁ মানে বহুত সময় গুচি যাব। নমিনেটেড আছে, অ'কে চামগুৰি সত্ৰ। মইতো এইচ এছ এল চি পাছ অকল, তুমি অকল মেট্ৰিক পাছ নেকি? কি হ'ব, 1468, 1468 নে 1469? ইট ইজ 1468, অ'কে ফাৰ্ষ্ট প্লে। বা তোমাকে ভাওনা বুলি ক'ব পাৰা, ভাওনা যদি তোমালোকে চোৱা নাই কেতিয়াবা চাবা, কিন্তু আজিকালি চব প্ৰফেচনেল হৈ গ'ল, চ' দেট প্ৰফেচনেলিজম ডাজ নট হেভ দেট দেট চিনচিয়েৰিটি, ইট ডাজ নট হেভ দেট ইউন' কি বুলি কয় এইটো, সেই ভাওনাৰ সেই ইন'চেঞ্চটো নাই, সেই ইম'শ্যনটো নাই মানে। The famous play Ram Navami was composed by, Ram Navami khon kune compose korisle, this is also one of the famous play Ram Navami, tumalke etu paribo lage, this is very easy and this is important as well, tumalke jetia eblak bostu pohi thaka, I think definitely Ram Navami kotha tumalke porisa, so it is an important question, but grade 3 hoytu ahibo pare, but grade 4 I don't think so etu question ahibo. বৰদোৱা সত্ৰ ৱৰ্ল্ড হেৰিটেজ চাইটত ল'ব লাগে, গুণাভিৰাম লিখিছে সকলোৱে। গুণাভিৰাম বৰুৱা হয়নে নহয়? ডেফিনেটলি হয়, ডেফিনেটলি ভেৰি কাৰেক্ট। ফেমাছ প্লে ৰাম নৱমী ৱাজ কম্প'জ বাই গুণাভিৰাম বৰুৱা, 1800 কেতিয়া, 1857। দেখা পাইছানে, 1857। মোৰ সদায় হেণ্ড ৰাইটিং 57, অ'কে। হেমচন্দ্ৰ বৰুৱাই কি লিখিছিলে, কনীয়া কীৰ্তন, তাৰপিছত ৰুদ্ৰমন বৰদলৈ লিখিছিলে কি, বাংগাল বেংগলী। গুণাভিৰাম বৰুৱা ৰাম নৱমী 1857 হৈছেনে? নেক্সট কুৱেশ্যন চাবা, কুৱেশ্যন নম্বৰ 13, দ্য কহিনুৰ অপেৰা পাৰ্টি ফাৰ্ষ্ট এভাৰ মোবাইল থিয়েটাৰ ৱাজ ইণ্ট্ৰডিউচ ইন আছাম ইন দ্য ইয়াৰ। এটা কহিনুৰ থিয়েটাৰ কথা, দিছ ইজ এ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, এইটো তোমালোকে গ্ৰেড 3 কাৰণে তোমালোকে মাৰ্ক কৰি ল'বা, ঠিক আছে? কহিনুৰ অপেৰা পাৰ্টি সকলোৱে জানা, ফাৰ্ষ্ট এভাৰ মোবাইল থিয়েটাৰটো, অ'কে মোবাইল থিয়েটাৰ মানে যোনে বেলেগ বেলেগ জেগাত গৈ পেলাই থিয়েটাৰ পাৰফৰ্ম কৰিব পাৰে, চ' দেয়া কল মোবাইল, অ'কে ইণ্ট্ৰডিউচ ইন আছাম ইন দ্য ইয়াৰ। কহিনুৰ থিয়েটাৰ সকলোৱে জানা ফাৰ্ষ্ট এভাৰ হয়, কোনে ইণ্ট্ৰডিউচ কৰিছিলে সেইটো তোমালোকে জানা, কি হয়, ব্ৰজনাথ শৰ্মা কহিনুৰ অপেৰা পাৰ্টি তেখেতে ইণ্ট্ৰডিউচ কৰিছিলে, বাট 5-6 বছৰমান চলাৰ পিছত এইটো বস্তু বন্ধ হৈ গ'ল, বা হোৱাট এভাৰ ইট ইজ,
they get at least culturally he tried to persuade something which nobody has ever done in Assam before. তাৰ পাছত কহিনুৰ পাছত তোমালোকৰ হয়তো নাটৰাজ থিয়েটাৰ আছে, এতিয়া আবাহন থিয়েটাৰ আছে, দেৰ আৰ লট মোৰ থিয়েটাৰ. চ' এইটো কেতিয়া আহিছিল এইটো কুৱেশ্যনটো সুধিছে 1939, 1930, 1931, 1934. চ' যিসকলে 31 দিছে দ্য কাৰেক্ট আনচাৰ উইল বি 1931. অ'কে ইয়াৰবোৰ মনত নাথাকে, ইয়াৰবোৰ একচুৱেলি কাৰো মনত নাথাকে, ইয়াৰবোৰ মনত ৰাখিবলৈ অলপ দিগদাৰ হয়, বাট ইয়াৰবোৰ একচুৱেলি কি হয় বহুত কমেই মানে কমেই সোধা যায়, বাট ষ্টিল মানে কেতিয়াবা কেতিয়াবা ইউ নেভাৰ ন' কাৰ কেতিয়া কোনে কি এক্সামিনাৰ কি মন যাব এনেকৈ ইয়াৰবিলাকো দি দিব পাৰে তেতিয়া. অ'কে কহিনুৰ অপেৰা পাৰ্টি 1931. হৈছেনে সকলোৱে? নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো. কুৱেশ্যন নম্বৰ 14, কুকুৰী কণা আঠমঙলা ৱাজ এ ষ্টেজ প্লে কম্পোজ বাই. কুকুৰী কণা আঠমঙলা, কুকুৰী কণা আঠমঙলা, আঠমঙলা মানে তোমালোকে সকলোৱে জানা কি হয়, কুকুৰী কণা. কুকুৰী কণা মানে যোনে ৰাতি চকুৰে দেখা নাপায়, দিনত সেই ঠিকেই চলি থাকিব কিন্তু মানে ৰাতি দেখা নাপায়, কুকুৰী কণাৰ ওপৰত তোমালোকে হয়তো সৰুতে পঢ়িছা কিছুমান লক্ষ্মীনাথ বেজবৰুৱা কিছুমান তোমালোকে সৰু সৰু শ্বৰ্ট ষ্টৰিবিলাক পঢ়িছা কুকুৰী কণাৰ ওপৰত. চ' চাব গ'লে দিছ ইজ এ ডিজিজ, বাট এইটো মানুহে মানে এটা বহুত ছেটাইৰিকেল এটা হেৰি বনাই দিলে, তাৰপাছত সেইটো পঢ়াৰ পিছত মানুহৰ মানে হাঁহি উঠে গোটেই এণ্টায়াৰ ছিটুৱেশ্যনটোত. একচুৱেলি চাব গ'লে ভেৰি ৰেয়াৰ ডিজিজ, বাট ষ্টিল লক্ষ্মীনাথ বেজবৰুৱা, পদ্মনাথ গোহাঁই বৰুৱা, মিত্ৰদেৱ মহন্ত, অতুল চন্দ্ৰ হাজৰিকা কোৱা কি হ'ব? আজি অভিজিতৰ বাৰ্থডে নেকি? অভিজিত তোমাৰ বাৰ্থডে নেকি আজি? মিত্ৰদেৱ মহন্ত, ভেৰি ভেৰি কাৰেক্ট কুৱেশ্যন. অ'কে আৰু আজিৰ ছেশ্যনটো লাষ্ট কুৱেশ্যন, এইটো ফাৰ্ষ্ট এছমিছ মুভি ৱাজ, এইটোতো তোমালোকে পাৰিব লাগে. দিছ কুৱেশ্যন ইজ একচুৱেলি, এতিয়া মই এই কুৱেশ্যনটো তোমালোকক নকওঁ, তোমালোকে এইটো কমেণ্ট ডাউন কৰি পেলাই কোৱা কাৰ কাৰ কি মনত আছে কোৱা. ফাৰ্ষ্ট এছমিছ মুভি, জয়মতী, ইন্দ্ৰমানতী, মনুমতী নে ৰূপহী? ভেৰি ইজি কুৱেশ্যন. আচ্ছা এইটো তোমালোকে কিন্তু গ্ৰেড ফ'ৰৰ কাৰণে পঢ়িবা দেই, দিছ কুৱেশ্যন গ্ৰেড ফ'ৰ প্লাছ গ্ৰেড থ্ৰী, গ্ৰেড ফ'ৰতো আহিব পাৰে ফাৰ্ষ্ট এছমিছ মুভি. ছুপাৰলেটিভছবিলাক ইউজুৱেলি তোমালোকক গ্ৰেড ফ'ৰত আহিব পাৰে, চ' ইয়াতে মই ভাগ কৰি দিলোঁ. ছুপাৰলেটিভছ মানে হৈছে ফৰ এক্সাম্পল ধৰা ফাৰ্ষ্ট ইন আছাম, লাৰ্জেষ্ট ইন আছাম, ফাষ্টেষ্ট ইন আছাম, হায়েষ্ট ইন আছাম. চ' এইবিলাক মানে মানে বস্তুবিলাক তোমালোকক ছুপাৰলেটিভ বুলি কয়। অ'কে চ' এই ছুপাৰলেটিভছবিলাক তোমালোকে অলপমান চাবা, বিকজ এইবিলাক বস্তু গ্ৰেড ফ'ৰত অহা বহুত চান্স আছে। হায়েষ্ট বিল্ডিং ধৰা হায়েষ্ট ষ্টেচু অফ ইণ্ডিয়া, উইচ ইজ দ্য হায়েষ্ট ডেম অফ আছাম, অৰ উইচ ইজ দ্য হায়েষ্ট ডেম অফ ইণ্ডিয়া, ঠিক আছে? চ' এইবিলাক হায়েষ্ট লৈছ এইবিলাক বস্তু প্ৰায় আহিব। আৰু জিঅ'গ্ৰাফি আৰু এটা ছেশ্যন মই অতি সোনকালে কৰাম, তাতে কিছুমান বস্তু মই এতিয়া মানে অকলে নেশ্যনেল পাৰ্কছ বা ৱাইল্ড লাইফ চেঞ্চুৰীৰ ওপৰতে কৰাই আছিলোঁ, বাট নাও উইল একচুৱেলি টক এবাউট মানে এটমছফেয়াৰৰ কথা আমি পাতিব লাগিব, যে অক্সিজেন কণ্টেণ্ট কিমান আছে বা ইউ ন' বাকী গেছেছ কিমান আছে, ছ'লাৰ ছিষ্টেমছৰ কথাও পাতিব লাগিব, তাৰপাছত আৰ্থকুৱেকছৰ কথা পাতিব লাগিব। চ' এইবিলাক বস্তু আৰু আছে আমাৰ কাম কৰিবলৈ। অ'কে চ' গ্ৰেড ফ'ৰ যিসকলে অলপ প্ৰিপেৰেশ্যন কৰিছা, এই ছুপাৰলেটিভছো বহুত ইম্পৰ্টেণ্ট হয়। তোমালোকে লুচন জি কে যদি তোমাকে ফ'ল' কৰিছা, দেট ইজ আই থিংক কুৱাইট এনাফ ফৰ ইউ। অ'কে কাইলৈ আপোনাৰ ক্লাছ আছে নাই? কাইলৈ মোৰ ক্লাছ নাই, মই কাইলৈ নাহোঁ, মই মনডে টিউজডে যি আহিম তোমালোকৰ আগত, ঠিক আছে? কাইলৈ বেলেগৰ ক্লাছ আছে, ফ'ল' কৰিবা। ফাৰ্ষ্ট এছমিছ মুভি জয়মতী সকলোৱে ক'লে, ভেৰি ভেৰি গুড, এছমিছ মুভি ইজ জয়মতী। চাইছা নাই 1900 কেতিয়া আহিছিলে? 1900 কেতিয়া? ডেটটো কোৱা, ডেটটো লিখি দিয়া লগতে কোনটো ইয়াৰত আহিছিলে। ডেটটো লিখি দিবা, ঠিক আছে? চলো, চ' আজিৰ কাৰণে ইমানেই আছিলে।
আৰু জিওগ্ৰাফি ছেশ্যনটা অতি সোনকালে মই লৈ আহিম বাৰু। আৰু হিষ্ট্ৰী ছেকশ্যনতো কেইটামান কাম কৰিবলৈ আছে তোমালোকৰ লগত। কাম কৰিবলৈ আছে মানে কিছুমান বস্তু মই মানে দেখাই দিব লাগিব যে একজেক্টলি কোনখিনি মানে পৰ্চন তোমালোকে পঢ়িবা, বিকজ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ মই এটা দেখিছোঁ তোমালোকৰ মানে সকলোৱে কনফিউজন হৈছা যে কিছুমানে একেই মানে একেইখিনি বস্তু তোমালোকে পঢ়ি আছা ফৰ বোথ গ্ৰেড থ্ৰী এণ্ড ফৰ বোথ মানে গ্ৰেড ফ'ৰ, কিন্তু অলপমান তাতে চিলেবাছটো অলপমান বেলেগ হ'ব। হয়তো জিঅ'গ্ৰাফি কুৱেশ্যনছটো গ্ৰেড থ্ৰী পাৰ্স্পেক্টিভৰ পৰা বেলেগ হ'ব, অলপমান গ্ৰেড ফ'ৰৰ পৰা মানে বেলেগ হ'ব। চ' অলপমান মই ডিভিজন কৰি দিম। আৰু এইবাৰ মই কুৱেশ্যনবিলাকত মই পূৰা মেনশ্যন কৰি দিম যে গ্ৰেড থ্ৰী হয়নে গ্ৰেড ফ'ৰ কাৰণে হ'ব, ঠিক আছে? তোমালোকে মানে ইট উইল বি ভেৰি ইজি ফৰ ইউ এট দেট পইণ্ট অফ টাইম। অ'কে, চ' আজিৰ কাৰণে ইমানতে মই তোমালোকক মিছ ইউ মেম বুলি লিখিছে। I will also miss you all. Thank you for attending today's class. Ako ebar log pam. So till then take care. Bhal dore pori thakiba. Aru Telegram channel to join kori loa. Ji hokole join kora nai, ETI koi disu BPS jobs official. Tumalake amar logot tate amar pora tumalake jiman bilak PDF ase tumalake tate pai thakiba. Okay, BPS jobs official tumalake join kori loa. Okay, till then take care. All the best for the upcoming exam. September notification ulabo. So pohibole start kori diya. Busy time nai. Don't waste time. Okay. Bye bye. See you.